हेलो आजी और ये रेसिपी तो मैं कैने धरे बनालो अपना लोग को देखवाई दियो आहोक सुन सा आजी स्नोबॉल बना बोले लो इसे और ये स्नोबॉल बना बोल करने मैं आधा लीटर लीटर अमूल डाजा लो इसे ये अमूल डाजा किनी मैं यार सेनी थोस सुस हक एक टा इमान और अपना लोग के सेनी तो अपना लोग के जी भाल पाए बेसिक চেনি নাখাওঁ অলপ কমকৈ দিছোঁ তাৰপিছত দেখিছে আপুনি ইয়াত মই এই গাখীৰখিনি চেনিৰ লগত মিলাই দিছোঁ আৰু এইটো ডিজাৰ্ট আইটেম হিচাপেও আপোনালোকে খাব পাৰিব আৰু আইচক্ৰীমৰ দৰেও খাব পাৰিব চাওঁ মই আপোনালোকক দেখুৱাই লৈছোঁ কৰ্ণফ্লৰ কৰ্ণফ্লৰ মই চাৰি চামুচ লৈছোঁ চাৰি চামুচ লৈ এই কৰ্ণফ্লৰখিনি মই গাখীৰৰ লগত মিলাই ল'ম মই পানী দিয়া নাই গাখীৰৰ লগত এই কৰ্ণফ্লৰখিনি মই মিলাই ললোঁ ভালদৰে মিলাই ললোঁ মিলাই লোৱাৰ পাছত এই কৰ্ণফ্লৰখিনি এই চেনি আৰু গাখীৰ যে দি থৈছোঁ এইখিনিৰ লগত মই এয়া চব দি দিছোঁ তাৰপিছত মই এই সম্পূৰ্ণ আধা লিটাৰ আমোল তাজা দি বনাম যেতিয়া আধা লিটাৰ মই কৰ্ণফ্লৰ দি মিলাম ইয়াৰ লগত এয়া মিলাই দিছোঁ আৰু মই এতিয়া এইখিনি মই স্নোবল কেনেকৈ বনাওঁ আপোনালোকে লক্ষ্য কৰিব ভাল গোন্ধ ওলাবৰ কাৰণে মই এই ইলাচি গুড়া অলপ আছিলে এইখিনি মই দি দিছোঁ দি দি মই ৰাচনখন ষ্টাৰ্ট দি দিছোঁ আৰু ল' ফ্লেমত মই এইখিনি ইয়াৰ লগত চেনি আৰু গাখীৰৰ লগত এইখিনি মই ভালদৰে মিলাই আপোনালোকক লাহে লাহে দেখাই থাকিম এয়া চব কৰ্ণফ্লৰ গাখীৰ আৰু চেনি দি মই 10 মিনিটমান এনেকৈ কৰি দিলোঁ ইমানটো ডাঠত ডাঠ হৈ গ'ল ডাঠ হৈ যোৱাৰ পাছত মই ইয়াত এয়া বৰ বাতি সজাই থৈছোঁ আৰু এই বাতিত মই প্ৰত্যেকটো বাতিতে মই প্ৰথমতে অলপ অলপ এয়া মই 6টা বাতি লৈছোঁ আপোনালোকে বেছিকৈও ল'ব পাৰিব একো চিন্তা নাই মই 6টা বাতিত এয়া চফা কৰিবলৈ মই উলিয়াই দিলোঁ আৰু আপোনালোকক এয়া দেখুৱাই আছোঁ বিভিন্ন কালাৰ দেখাইছোঁ আপোনালোকক সেইদিনা টুটি বুটি বনাওঁতে মই যে পানীটো যিটো থৈ দিছিলোঁ কালাৰটো এয়া গ্ৰীণ এই কালাৰকেইটাৰ লগতে মই চকলেট দি দিছোঁ আৰু এইটো অপশ্যনেল হয় আপোনালোকে যদি নকৰোঁ বুলি ভাবে কালাৰ নিদিওঁ তেতিয়া আপোনালোকে এনেকৈ ফুল ফুলকৈ বাতিত দি দিব পাৰিব মই কালাৰৰ লগত অলপ অলপ মিলাই ল'ম মিলাই লৈ পেলাই এই কালাৰৰ লগত মিলাই মই ইয়াক ওপৰে ওপৰে অলপ অলপ কৰি মই দি যাম আপোনালোকে চাই থাকক আৰু এনেই মই অকণমান সজাই ভাল পাওঁ সেইকাৰণে সজাই দিছোঁ আপোনালোকে যদি সজাই দিয়ে সজাই দিব পাৰিব আৰু ইয়াক মই কালাৰৰ লগত মিলাইছোঁ আৰু যিখিনি আছে মই ইয়াক সমান সমান কৰি মই ইয়াত দি যাওঁ এয়া মই অৰেঞ্জ কালাৰটো মিলাই লৈছোঁ ইয়াতকৈ কালাৰ দিলেও দিব পাৰিব মই ইমানটো লাইট কালাৰ দি দিছোঁ ইয়াৰ ওপৰত অৰেঞ্জ কালাৰ মই দি দিছোঁ অলপ দেখিবলৈ ভাল হয় আৰু প্ৰত্যেকটো কালাৰে মই মিলাই পেলাই ইয়াৰ ওপৰে ওপৰে মই দি যাম এনেদৰে দি যাম ইয়াৰ পাছত মই 5-6 ঘণ্টা সময় ফ্ৰিজত ৰাখি তাৰপিছত আকৌ আপোনালোকক মই পুনৰ দেখুৱাম স্নোবল অলৰেডি শেষ হৈছে আৰু মই কালাৰবোৰ সম্পূৰ্ণ দি লৈছোঁ 2টা চকলেট দিলোঁ আৰু এইকেইটা গোটেইকেইটা কালাৰ দিয়াৰ পাছত এইটো অপশ্যনেল আগতে আপোনালোকক কৈছোঁ আপোনালোকে কালাৰ দিবও পাৰে আৰু একদম হোৱাইট কৰি ৰাখিব পাৰে এতিয়া মই 5 ঘণ্টামান মই ফ্ৰিজত ৰাখিম তাৰপিছতখিনি আপোনালোকক দেখুৱাম মোৰ স্নোবল সম্পূৰ্ণ হৈ গৈছে আপোনালোকে ফ্ৰিজত মই 5 ঘণ্টামান ৰাখিলোঁ চাব এনেকুৱা এনেকুৱা যেতিয়া এৰাই যাব নিজে নিজে যেতিয়া এৰাই যাব তেতিয়ালৈ আপোনালোকে জানিব যে এইটো অলৰেডি আমাৰ হৈ গ'ল আৰু এইদৰে মই কেক যেনেকৈ এৰুৱাই তেনেকৈ ঠিক তেনেদৰে মই এৰুৱাই ল'ম এয়া চব মই স্নোবলটো কেনেকৈ হৈ গ'ল অলৰেডি চক এনেকৈ এৰুৱাই দি এৰুৱাই যেতিয়া যায়গৈ আপুনি জানিব আপোনাৰ আমাৰ এইটো অলৰেডি হৈ গ'ল তেতিয়া আমি এনেকৈ কেক যেনেকৈ আমি এৰুৱাম ঠিক তেনেদৰে এই স্নোবলটো মই এৰুৱাই পেলাম তেনেকৈ মই গোটেইকেইটা কৰি পেলাম গোটেইকেইটা কৰি পেলাই পাছত মই অকণমান ইয়াত গাৰ্নিছ কৰি দিওঁ গাৰ্নিছ কৰি দিওঁ দেখিবলৈ ভাল লাগিব খাবলৈও ভাল লাগিব অকণমান ধুনীয়াকৈ সজাই দিওঁ আৰু আপোনালোকে এই গৰমৰ দিনত এইবোৰ বনাই স্নোবল আপোনালোকে খাব বুলি মই আশা ৰাখিলোঁ মই কেনেদৰে উলিয়াইছোঁ এইটো আপোনালোকে মনটো এয়া মোৰ লোৱা হৈ গ'ল এয়া মই প্ৰত্যেকটোৰ পৰা অকণমান নি পেলাই ইয়াত মই ৰাখি দিছোঁ আপোনালোকে মন কৰক কেনেকুৱা লাগিছে নিশ্চয় ভাল লাগিছে সেইকাৰণে আপোনালোকে এনেদৰে বনাব বুলি মই আশা ৰাখিলোঁ এয়া চাওক ইয়াত অলপ
ग्रीन कलर तो ऊलब ठीक तैनेटो ऑरेज ऊलब और यू तो येलो ऊलब यू चकलेट डब नाइक तैनिक ऊलब जो मोर स्नोबल बनवा এই পদ্ধতিটো আপোনালোকৰ ভাল লাগিছে তেন্তে আপোনালোকে শেয়ার কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব আপোনালোকে সাবস্ক্রাইব কৰিলে মই অনুপ্ৰেৰণা পাম আৰু ভৱিষ্যতলৈ মই এনে ধৰণৰ সুন্দৰ সুন্দৰ ৰেচিপি বনাই আপোনালোকলৈ আগবঢ়াব পাৰিম ধন্যবাদ।